Hello friends, মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো পিয়াজ কেনেকৈ গ্ৰো কৰিব পাৰি এই বিষয়ে। পিয়াজ আমি সকলোৱে কম বেছি পৰিমাণে ঘৰত ব্যৱহাৰ কৰো। পাকঘৰত আমি পাচলিৰ লগত পাচলি ৰান্ধতে বা সালাডত বা কেতিয়াবা কেঁচাইও আমি ইয়াক ব্যৱহাৰ কৰো। আমি ইয়াক প্ৰায় পাকঘৰত যিমান ব্যৱহাৰ কৰো এতিয়া আমি পাকঘৰত যিমানবিলাক পিয়াজ ব্যৱহাৰ কৰোঁ সব বজাৰৰ পৰা কিনি আনা পিয়াজ আমি ঘৰত সাধাৰণতে ইয়াত কমে লগাও। এতিয়া চাওক ইয়াত আমি যেতিয়া বজাৰৰ পৰা কিনি আনো তেতিয়া আমি সৰু সৰু পিয়াজ বা ডাঙৰ পিয়াজ এনেকৈ কিনি আনি আমি ব্যৱহাৰ কৰোঁ। এইটো পিয়াজৰ সিজন ইয়াত এতিয়া আমি পাতো ব্যৱহাৰ কৰোঁ। ইয়াৰ পাতো খাবলৈ ভাল, সেইকাৰণে আমি ইয়াৰ পাতো ব্যৱহাৰ কৰোঁ। মই ভাবিলো যে যেতিয়া আমি এনেকে পিয়াজ ব্যৱহাৰ কৰো পাতো খাও তেতিয়া আমি ফ্ৰেশকে ঘৰতে লগাইও কৰিব পাৰো। সেইকাৰণে মই ফ্ৰেশকে খাবৰ কাৰণে পিয়াজ লগালো। আজি লগাব ওলাইছো আৰু আপোনালোকক দেখুৱাব ওলাইছো। এতিয়া চাওক পিয়াজ কেনেকৈ লগাব। পিয়াজ লগা আপুনি পিয়াজ বিলাকো লগাব পাৰে আৰু পিয়াজৰ গুটিও লগাব পাৰে। এতিয়া মই আপোনালোকক দেখুৱাম পিয়াজ কেনেকৈ লগায়, গুটি নহয় পিয়াজটো দেখুৱাম। এতিয়া চাওক লগাবৰ কাৰণে মই কেনেকুৱা পিয়াজ লৈছো আপোনালোকক দেখাই আছো। এনেকুৱা পিয়াজ লৈছো, সৰু সৰু পিয়াজ লৈছো। আপুনি ডাঙৰ পিয়াজো ল'ব পাৰে, কিন্তু ডাঙৰ পিয়াজ ললে ঠাই বেছি লাগে, সেইকাৰণে সৰু পিয়াজে লৈছো মই। এয়া চাওক এতিয়া ইয়াৰ কাৰণে আমি মাটি কেনেকুৱা ল'ম, যে পিয়াজটো ৰুবৰ কাৰণে আমি মাটি কেনেকুৱা ল'ম। এইটো এটা মই সৰু পাত্ৰত মাটি লৈ লৈছো। পাত্ৰটো ইমান ডাঙৰ নহয়, ইয়াত মই বেছিকৈ ৰুবও নোৱাৰিম। 3টা বা 4টা, ইয়াৰ বেছি মই ইয়াত ৰুব নোৱাৰিম। এতিয়া চাওক এইখিনি মাটিতে আমি লগাব লাগিব। ইয়াৰ কাৰণে মাটি মই লৈছো 60% গাৰ্ডেন সয়েল আৰু তাৰ যিটো 40% ৰল তাৰ হাফকে মই বালি আৰু গোবৰ লৈছো। এইখিনি মিশ্ৰণ বনাই মই মাটিটো ৰেডি কৰিছো আৰু মাটিটো ভুৰভুৰীয়াকৈ লৈছো, কাৰণ পিয়াজৰ সদায় ভুৰভুৰীয়া মাটিহে দৰকাৰ হয়। এনেকুৱা আৰু এই মাটিটো সাধাৰণতে এনেকুৱা ল'ব লাগে যে ৱেল ড্ৰেইন সয়েল, যেটো পানী হুৰুকি যায়, পানী ৰৈ নাথাকে ইয়াত, তেনেকুৱা মাটি ল'ব লাগে। কাৰণ বেছি পানী হ'লে ইয়াত পিয়াজটো বেয়া হৈ যায়, পিয়াজৰ গছবিলাকৰ ভাল গ্ৰোথ নহয়। সেইকাৰণে এনেকৈ মই লৈ ল'লো মাটিটো। এতিয়া মই পিয়াজটো কেনেকৈ লগাম আপোনালোকক দেখুৱাই আছো। ইয়াত মই এটা গাঁত কৰি লৈছো পিয়াজবিলাক লগাবৰ কাৰণে। এতিয়া আপুনি পিয়াজটো এনেকৈ কাটিও ল'ব পাৰে। তেতিয়ালে কাটি ল'লে কি হয় গছটো সোনকালে ওলাই আহে, সেইকাৰণে ইয়াত কাটি লৈছো মই। ঢাকি দিলো মাটিৰে। ইয়াত এটা গাঁত বনাইছো, ইয়াতো মই এনেকৈ দিলো। ইয়াত আৰু ইয়াত এটা লগাব পাৰিম। 3টাত বেছি হ'লে গছবিলাক ভাল নহ'ব, সেইকাৰণে এইটো মই এইটো নাকাটিলো, কাৰণ ইয়াৰ গছটোতো অলৰেডি ওলাই গৈছে, সেইকাৰণে ইয়াত মই নাকাটিলো। আৰু ইয়াত ঢাকি দিব নোৱাৰিম, দৰকাৰো নাই। এনেকৈ আধাকে ঢাকি দিলে। এতিয়া মই আজি এক ছাদ ৰাখিম। তেতিয়া ছাদ ৰাখিলে মাটিটো অলপ সেমেকি যাব, আৰু সেমেকি গ'লে তেতিয়া গছটো ভালকৈ গজালিটো ওলাবৰ কাৰণে ভাল হ'ব। এতিয়া এদিন বা 2 দিন আপুনি ইয়াক ৰ'দত ছাদ ৰখাৰ পিছত আপুনি ইয়াক পুৰা ৰ'দত ৰাখিব। ৰ'দত ৰাখিলে ইয়াৰ গ্ৰোথ ভাল হ'ব, সেইকাৰণে ইয়াক ৰ'দত ৰাখিব। যদি ছাদ ৰাখে গছবিলাক ভাল নহয়, লেহুকা হৈ যায়। সেইকাৰণে যিমান পাৰে আপুনি ৰ'দত ৰাখিব ইয়াক। আৰু যেতিয়া আপুনি ইয়াক ৰ'দত ৰাখিব ল'ব তেতিয়া দৈনিক পানী ছটিয়াব। একদম পানীটো থেপথেপিয়াকৈ ৰাখিব নালাগে, কিন্তু পানী ছটিয়াব দৈনিক। মাটিটো সেমেকি থাকিলে ইয়াৰ গ্ৰোথটো ভাল হৈ যাব, সেইকাৰণে। এতিয়া মই আপোনালোকক দেখুৱাইছো মোৰ আগৰ পিয়াজৰ গছবিলাক। চাওক কি ধুনীয়া গ্ৰোথ হৈ গৈছে, ইয়াৰ ধুনীয়াকৈ বাঢ়ি গৈছে। ইয়াত মই ভালে কেইডাল ৰাখিছো, 8ডাল। এই 8ডাল মই ইয়াত লগাইছো, কিন্তু ইয়াৰ গ্ৰোথ মাটিটো বেছি নহয়, 8ডালৰ গ্ৰোথটো ভাল হৈছে। ইয়াক আপুনি দৈনিকটো পানী ছটিয়াবই, আৰু মাজে মাজে আপুনি ইয়াত লিকুইড যিটো গোবৰৰ যিটো লিকুইড ফাৰ্টিলাইজাৰ আপুনি আছে, সেইটো মই এইটো ঘৰতে বনাই লওঁ। কেইদিনমান গোবৰ তিয়াই তাৰ পানীটো
শুকান গোবৰ তিয়াই লৈ তাৰ যিটো পানী ওলায় সেইটো মই ইয়াত দি দিওঁ, তেতিয়া ইয়াৰ সাৰো হৈ যায়। সেইকাৰণে এইটো এতিয়া ভাল হয়, সেইকাৰণে ইয়াত ভাল হৈছে। এতিয়া খাব পৰাই হৈ গৈছে, 2 দিনতে হয়তো ইয়াৰ পাত ছিঙিবই লাগিব। এতিয়া চাওক, এইটোও মই এই পাত্ৰটোতো মই ফুটা কৰি লৈছোঁ, সেইকাৰণে ইয়াৰ পানীটো ভালকৈ সৰকি যায়, গছটো ভাল হৈছে। আৰু এটা মই পাত্ৰত কৰিছোঁ য'ত পানী সৰকি নাযায়, য'ত মই মানে ড্ৰেইন বনাব পৰা নাই, কাৰণ এইটো পুৰণা হট কেছ, ইয়াতে মই ড্ৰেইন বনাব পৰা নাই। কিন্তু ড্ৰেইন বনাব নোৱাৰিলেও ইয়াত বহুত যতন ল'বলগীয়া হৈছে, কাৰণ পানী বেছিকৈ দিব নালাগিব, যেনেকৈ পানী অলপো নাথাকে কিন্তু পানীও লাগিব, তেনেকৈ মই ইয়াক বনাইছোঁ। এইখিনিও ভালেই হৈছে, এইখিনিও মানে ভাল গ্ৰ'থ হৈছে। চাওক ফ্ৰেণ্ডছ, যদি মোৰ এই ভিডিঅ'টো আপোনালোকক ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নেক্সট ভিডিঅ'ৰ কাৰণে ছাবস্ক্ৰাইব কৰিব। তেতিয়ালৈকে বাই।